সো ওয়েলকাম সকলকে আজি ক্লাসটোলৈ আমাৰ আমি কি পঢ়াইছিলোঁ তোমালোকৰ আমি 4.4 নম্বৰ অধ্যায়টো পঢ়াইছিলোঁ না 4 নম্বৰটো শেষ হৈছিল কিন্তু তোমালোকে কি 1.1ৰ 12 নম্বৰটো বুজি পোৱা নাই বুলি কৈছিলা কৰি দি পঢ়িছিলা তো আজি 1.1ৰ 12 নম্বৰটো কৰি দিম এতিয়া 1.1ৰ 12 নম্বৰটো কি আছে তোমালোকৰ সংখ্যাৰ বিধি প্ৰয়োগ কৰি কি লিখিব দিছে মান নিৰ্ণয় কৰা সংখ্যাৰ বিধি প্ৰয়োগ কৰি আমাক কি কৰিব দিছে মান নিৰ্ণয় কৰিব দিছে একদম সহজ আমি হেৰি বিধিবিলাক জানিব লাগিব আৰু বুজি পালে একদম সহজ এই এইটো মানে হেৰি কোন কেইটা এটা চোৱা প্ৰথমতে তোমালোক মই এক নম্বৰটো কৰি দিছোঁ এক নম্বৰটো কি আছে এইটো আছে এতিয়া চোৱা আমাৰ যদি মোক দুটা সংখ্যা দিয়ে 2+5+3 এইটো ধৰা দিলে মই এইটো এনেকৈ লিখিলে ভুল হ'ব নেকি 2+3+5 যদি ওলোটা পোলোটা কৰি দিওঁ কিবা ভুল হ'ব নেকি একো ভুল নহয় মানে স্থানকেইটা কি কৰি দিছোঁ সলনি কৰি দিছোঁ ইয়াতেও ঠিক এনেকুৱা ইয়াতে কি কৰিম চাবাচোন হৰকেইটা যোনকেইটা একে একে আছে আমি সেইকেইটা ইফালে এইফালে একেলগ কৰিম 6/7 আছে আৰু হৰ কোনটোত 7 আছে আৰু হৰ কোনটোত 7 আছে ইয়াতে আছে প্লাছ 2/7 আৰু 2/7 হৰকেইটা একে আছে একলগ কৰিলোঁ ভেকেৰ এটা দি দিলোঁ প্লাছ এইটোত কিমান আছে 2/5+1/5 আমি হৰকেইটা যোনকেইটা একে একে আছে সেইকেইটা আমি একলগ কৰি ল'লোঁ একো কথা নাই আমাৰ জগত সদায় ওলোটা পালে হ'লে একো কথা নাই হয়নে নাই এনেকুৱা আমি কৰি ল'লোঁ তাৰপিছত কি কৰিবা এইকেইটা তোমালোকে হেৰি কৰা লহাগু উলিয়া লহাগু কিমান হ'ব 7 আৰু 7 লহাগু 7 হয় তাৰপিছত ওপৰত যদি হৰকেইটা একে থাকে তেতিয়া আমাৰ লহাগু ল'ব সহজ এই হাতেৰে হাতক কেইবাৰ যায় একবাৰ গতিকে একেৰে যদি ওপৰত পূৰণ কৰে কিমান হ'ব 6×6 মানে চিম্পল তোমালোকৰ যদি হৰকেইটা একে থাকে ওপৰত যি থাকে সেইকেইটাই হয় 6 আছে 6 আৰু 2 আছে কিমান হ'ব 2 যদি হৰকেইটা একে থাকে যদি হৰকেইটা বেলেগ হয় কিন্তু আমি সেই নিয়মটোত কৰিব লাগিব এইটোৰে এইটো কেইবাৰ যায় চাব লাগিব আৰু যিমানবাৰ যায় সেইটোৰে কাক পূৰণ কৰোঁ ওপৰতো পূৰণ কৰোঁ এইটো প্লাছ ইয়াতে আমাৰ লখাও কিমান হ'ব 5 আছে গতিকে 5ই হ'ব 5ৰে 5 হ'ব কেইবাৰ যায় একবাৰ একেৰে যদি দুয়োক পূৰণ কৰা 2+1 বুজি পাইছা ইয়ালৈকে হৰকেইটা একে থাকিলে একদম সহজ ওপৰত যি আছে সেয়ে হয় এতিয়া এইকেইদিন যোগ কৰিলে কিমান হ'ব তোমালোকৰ 6/2 6+2 মানে 8/7+3/5 হ'ল তাৰপিছত এইবাৰ এই দুটাৰ লখাগু উলিয়াব লাগে ভগ্নাংশ যোগ বিয়োগ হ'লে সদায় লখাগু এতিয়া চোৱা 7 আৰু 5 আছে 7 আৰু 5ৰ লখাগু কিমান হ'ব আমাৰ 7+5 = 35 কিবা এক সংখ্যাৰে হৰণ যায় নেকি 7 আৰু 5ক নাযায় গতিকে নগ'লে আমি কি কৰোঁ পূৰণ কৰি দিওঁ 35 পালোঁ এতিয়া চোৱা ওপৰত যি আছে সেই দুটা যোগ কৰি দিলে হ'ব নেকি নহ'ব কাৰণ তলৰকেইটা কি আছে আমাৰ বেলেগ বেলেগ আছে এতিয়া কেনেকৈ কৰিছিলোঁ 7ৰে 35ক কেইবাৰ যায় চোৱা 7ৰে 35ক 5 বাজ যায় যিমান বাজ যায় সেইটোৰে ওপৰত পূৰণ কৰোঁ 5 8 গুণ কিমান 40 যোগ 5ৰে 35ক কেইবাৰ যায় 7 বাৰ 7 × 3 = 21 তাৰমানে যিমান বাজ যায় সেইটোৰে ওপৰতক পূৰণ কৰোঁ ইকুৱেল টু কিমান হ'ব 48 যোগ কৰা 1 4 6 35 61/35 বুজি পাইছা এইটো গতিকে এইটো একদম সহজ তাৰপিছত আৰু আমি কোনটো কৰিম এতিয়া আৰু আৰু 4 নম্বৰটো কৰি দিছোঁ চোৱা 4 নম্বৰটো কি আছে এতিয়া চোৱা তোমালোক 4 নম্বৰটো কৰি দিছোঁ 4 নম্বৰটো কিমান আছে -5/9 হ'ল ইনটো -27/15+36/25 হয় এতিয়া চোৱা এই -5/9ৰ এই ব্ৰেকেটটো পূৰণ হৈ আছে নে নাই এই -5/9 আৰু এইটোৰ মাজত একো চিন নাই মানে কি পূৰণ আৰু ব্ৰেকেট মানে তোমালোকে জানাই পূৰণ গতিকে এইটো আৰু এই ব্ৰেকেটটো কি হৈছে পূৰণ এতিয়া -5/9ৰে ব্ৰেকেটটোক পূৰণ হৈ থকা মানে কি জানানে ব্ৰেকেটৰ ভিতৰত যিমান সংখ্যা আছে গোটেইকেইটাকে কি হৈছে -5/9ৰে পূৰণ হৈ আছে এই -5/9ৰে এই ব্ৰেকেটটোক পূৰণ হৈ আছে তাৰমানে ব্ৰেকেটৰ ভিতৰত যিমান সংখ্যা নাথাকক কিয় গোটেইকেইটাকে কি হৈছে আমাৰ 5/9ৰে পূৰণ হৈ আছে এতিয়া কেনেকৈ কৰিম চাবা -5/9 পূৰণ কি লিখিম আমি -27/15 মানে -5/9ৰে এইটো পূৰণ হৈ আছে মাজত কি চিন আছে প্লাছ -5/9ৰে আৰু কাক পূৰণ হৈ আছে পূৰণ 36/25 বুজি পাইছা ইয়ালৈকে ভাঙি দিলোঁ এইটোৰে এইটোকো পূৰণ হৈ আছে আৰু এইটোৰে এইটোকো পূৰণ হৈছে এই বিধিবিলাক চালে গমেই পাবা বিতৰণ বিধি আছিল চাগে এইটো মই তাতে ভালকৈ চাই ল'বচোন কি বিধি আছিল তাৰপিছত ইয়াতে চোৱা ওপৰে আৰু তলে আমাৰ পূৰণ যদি হয় তেতিয়াহ'লে কটাকটি যায় নে নাই যদি কটাকটি যায় কটাকটি কৰিব পাৰোঁ হৰণ যদি যায় গতিকে কিন্তু ওপৰে ওপৰে নোৱাৰি বা তলে তলেও নোৱাৰি আমাৰ কি হ'ব লাগিব এটা ওপৰত থাকিব লাগিব এটা তলত থাকিব লাগিব এতিয়া চোৱা 9ৰে 27ক যাব নে নাই ওপৰত আৰু তলত আছে 9ৰে 27ক কেইবাৰ যায় 3 বাৰ তাৰপিছত 5ৰে 15ক কেইবাৰ যায় 3 বাৰ 3ৰে 3ক কেইবাৰ যায় 1 গতিকে কিমান হ'ল এটা মাইনাছ আছে মাইনাছে প্লাছ গতিকে প্লাছ চিন আমি নবহাওঁ কিমান হ'ব 1 বাকী আছিল বুজি পাইছা ইয়ালৈকে তাৰপিছত ইয়াতে চোৱা মাইনাছ আছে মাইনাছে প্লাছে কি হ'ব মাইনাছ কটাকটি কৰা 5ৰে 25ক কেইবাৰ যায় 5 5 গুণ
25 তাৰ পিছত 9 ৰে 27 কেবা যাব 9 4 গুণ 27 তাৰ মানে কিমান বাকি থাকিল আমাৰ 4 বাই 5 4 আৰু 5 ডকটা কাটি যাব নেকি না যায় গৰি কেখানে এটো থাকিল এটা ভগ্নাংশ যোগ বিয়োগ পালে ভগ্নাংশ যোগ বিয়োগ কথাটো কি লখা গুলো বলে এটা লখাও কাৰ কাৰ লম 5 আৰু ইয়াৰ তলত একো নাই মানে কি আছে এটা 1 আছে গৰি কে 1 আৰু 5 লখাও কিমান 5 গৰি কে 1 ৰে 5 কেবা যায় 1 ৰে 5 5 বার গৰি 5 1 গুণ 5 5 ৰে 5 কেবা যায় 1 বার 1 4 গুণ 4 তাৰ মানে जिमान बार जाय हे बार तोरे उपर तो पूर्ण कर दिबो लागे एला आगोटे हिकाइस तो मालक करे किमान हो आंसर तो 1/5 बुझी पैसा करेके एकदम हो जिमान तान न जदि चेष्टा करा पारिबा ठीक आसे एटा सो आरो तो मालक 6 नंबर तो करे दिसो 6 नंबर तो केसे सो 4/7 -5/9 4/7 1/5 एटो तो मालक आगोटे जे करि दिलो हे तो निसि नाय आगोटे अमर की आसे एटो सूत्र आसिल ना तो मालक a into b plus c jodi ena kathake ami ki likhibo paru a into b plus ki likhibo paru a into c ei to likhibo paru nai ei to tumalake paisa aru agoteo amar eneke disil ami kunto ulaisilu ei to ulaisilu hoy etia tumalake kunto diase jana ei khini dia ase ami ulle likhibo lagibo kon khini ei khini এইখিনি দিয়া আছে বলে আমি কেনে গম পালো সো ইয়াতেও এ আছে ইয়াতেও এ আছে ইয়াতে সসন 4/7 আছে ইয়াতেও কি আছে 4/7 মাজত কি আছে প্লাস প্লাস আৰু এইটো বেলেগ আৰু এইটো বেলেগ ইয়াৰেও এইটো বেলেগ বি সি বেলেগ বেলেগ বুজি পাইছা গটিকে এনেকে থাকিলে আমি কি কৰিব পাৰো জানা এই এ টো দুটাতে আছে না মানে এইখিনি টো এটা এ আছে আৰু এইখিনি টো এটা কি আছে এ এই এ টো আমি যেটো একে একে বস্তু আছে হেটো কত লৈ যাব আগত কমন লৈ যাব পাৰো এনেকে আনিলো কমন তাৰ পিছত সোয়া এই বস্তুখিনিৰ পৰা এটো যদি আগত গুছি আহিল এটা কি বাকি থাকিব ইয়াতে বি থাকিল মাজত কি আছে প্লাস এই বস্তুখিনিৰ পৰাও আগত কি লৈছে আমি কমন এ এটা কি বাকি থাকিব ইয়াতে সি হল এটা পালো না নাই ঠিক এনেকৈ কৰিম এটো বুজি পাইছা নাই কেনেকৈ কৰিছো সাবা ইতিয়া ইয়াতেও তোমালোকে কি কৰা এই পৰচনটো এটা আৰু এই পৰচনটো এটা মাজত প্লাস চিহ্ন আছে হয় কি কমন বস্তু আছে আমাৰ ইয়াতেও 4/7 আছে ইয়াতেও 4/7 আছে গৰিকে 4/7 আমি কমন লৈ আইলো হল এটা সোয়া এই পৰচনটোৰ পৰা যদি আমি 4/7 আগত লৈ আও বাকি কি থাকিল তোমাৰ -5/9 মাজত কি আছে প্লাস ইয়াৰ পৰা 4/7 আগত লৈ গৈছো থাকিল কি আমাৰ 1/5 এখিনি লৈকে বুজি পাইছা গৰিকে এইটো হল তাৰ পিছত 4/7 আমি প্ৰথমতে ব্ৰেকেটৰ কাম কৰা ব্ৰেকেটৰ কাম কৰিলে কি হ'ব এই দুটা ভগ্নাংশ যোগ বিয়োগ হৈছে না নাই যোগ বিয়োগ হলে লখাগু আগৰ নিচিনা একে 9 আৰু 5 লখাগু কিমান 9 5 গুণ 45 9 ৰে 45 কেবা যায় 5 বার গৰিকে জিমান বার গলে হেতৰ ওপৰ পূৰণ 9 ৰে 5 বার 5 5 গুণ 45 অ 9 5 গুণ 45 5 5 গুণ 25 আগৰ তা মাইনাস চিহ্ন আছে প্লাস 5 ৰে 45 কেবা 9 বা 9 1 গুণ 9 4/7 এতিয়া ব্যাকেট মানে পূরণ এটা থাকিলে তোমালোকে পূরণ চিহ্ন দিব পারা এটা কি মান হবসা মাইনাসে প্লাসে আমি কি করিব লাগিব মাইনাস করিব লাগিব 25 এর পড়া 9 বিয়োগ করিলে কি মান হয় 16 মান হবো 16 আর ডাঙরটার আগত মাইনাস চিহ্ন আছে আগত কি লাগিব মাইনাস চিহ্ন তলত কি মান আছে 45 এটা সসন কিবা কটাকটি যাব নেকি আমার কিবা কটাকটি যাব না না যায় গদিকে নগলে আমি কি করিম উপরে উপরে পূরণ 16 আর 4 পূরণ করি দেয়া কি মান হবো 64 হল তাৰপিছত 7 আৰু 45 পূৰণ কৰি দিয়া 7 5 গুণ 35 আৰু 5 হাতে গল 3 7 4 গুণ 28 29 30 31 এইটো গদিকে যদি কটাকটি কৰে কটাকটি কৰি দিলো আৰু কটাকটি না যায় গদিকে এইটো বুজি পাইছা গদিকে একদম সহজ আৰু বাকি কেটা কৰিবা নিজে ঠিক আছে আৰু যদি কোনো পাটা নোৱাৰামক কৰিলে হ'ব